নিশ্চয় গহপুৰত বিজেপিৰ সংকল্প যাত্ৰাৰ অংশ স্বৰূপে নাৰী বদন শক্তি কাৰ্যসূচী ৰূপায়ণ মহিলাসকলৰ মূৰ সতীৰ্থই দেখাব এই মুহূৰ্তত তেওঁলোকে পদযাত্ৰা কৰিছে গহপুৰ নগৰৰ মাছমজিয়াৰে আমি পোনে পোনে কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু বিজেপিৰ সংকল্প যাত্ৰাৰ অংশ স্বৰূপে আজি আপোনালোকে নাৰী বদন শক্তি কাৰ্যসূচী ৰূপায়ণ কৰিছে ইয়াৰ মূল লক্ষ্য উদ্দেশ্য কি ইয়াৰ মূল লক্ষ্য উদ্দেশ্য সজাগতা সৃষ্টি কৰা আমাৰ নাৰী শক্তি বন্দনৰ জৰিয়তে আমাৰ মাজত যিখিনি আছে আমাৰ সজাগতা সৃষ্টি কৰা এক উদ্দেশ্যৰে আমি আমাৰ আজি এই যাত্ৰা আমি আৰম্ভ কৰিছোঁ যোৱাকালি আমি নাৰী শক্তি বন্দন যাত্ৰাৰ অধীনত আমি ৰাণ ফৰ মোদী ৰাণ ফৰ নেশ্যন আমি সুস্থ থাকক সকলো ভালে থাকক বুলি ভাৰত বৰ্ষৰ স্বনামধন্য প্ৰধানমন্ত্ৰী যিগৰাকীয়ে আমাৰ দেশৰ সকলো স্তৰতে তৃণমূল পৰ্যায়ৰ পৰা শিক্ষা স্বাস্থ্য শিশু মহিলা বিকাশৰ যিটো এটা ধাৰা আৰম্ভ কৰিছে সেই ধাৰাৰে তেখেতে এখন সুস্থ আৰু সবল গণতন্ত্ৰ তৈয়াৰ কৰাৰ এটা প্ৰয়াস কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ নাৰী বদন শক্তি কি ক'ব ধন্যবাদ আজি সুস্থ সবল ভাৰত আৰু সমৃদ্ধিশালী ভাৰতৰ উদ্দেশ্যে আমাৰ শ্ৰদ্ধাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে আমাৰ নাৰী সবলীকৰণৰ ওপৰত শক্তি বন্দনৰে আজি তেখেতে নাৰীৰ এটা পদযাত্ৰা আহ্বান জনাইছে সেই আহ্বানক আমি সন্মান জনাই আজি আমি এই ইয়াত একত্ৰিত হৈছোঁ সেই মহিলাসকল হয় আজি নাৰী শক্তি বন্দনৰ ওপৰত এটি পদযাত্ৰা কাৰ্যসূচী আমি লৈছোঁ আমাৰ গহপুৰ সমষ্টিৰ তিনিটা মণ্ডলৰ মহিলা মৰ্চাৰ আমি কাৰ্যকৰ্তাসকলে তিনিটা মণ্ডলৰ মহিলা মৰ্চাৰ কাৰ্যসূচী একগোট হৈছোঁ আৰু লগতে আমাৰ শক্তি বন্দনৰ কনভেনাৰ উপস্থিত আছে আমি আজি এই কাৰ্যসূচীবিলাক ৰূপায়ণ কৰিবলৈ আগবাঢ়িছোঁ গতিকে আমি নাৰী শক্তি জাগ্ৰত কৰিবৰ কাৰণে যি আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাক যি পদক্ষেপ আমাক দিছে আমি সেই পদক্ষেপেৰে আগবাঢ়ি গৈ নাৰীসকল যাতে সকলো ক্ষেত্ৰতে শিক্ষাৰ ক্ষেত্ৰত ৰাজনৈতিক ক্ষেত্ৰত অৰ্থনৈতিক ক্ষেত্ৰত সকলো ক্ষেত্ৰতে আগবাঢ়ি যায় সেই তাৰ বাবে আমি আগবাঢ়ি আহিছোঁ নাৰী যাতে সকলো ক্ষেত্ৰতে আগবাঢ়ি যাব পাৰে তাৰ উদ্দেশ্যে আগৰাকী এনেদৰে তেওঁলোকে পদযাত্ৰা কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ এই পদযাত্ৰাত অংশগ্ৰহণ কৰিছে হয় জাগ্ৰত নাৰী জাগ্ৰত সমাজ নাৰী জাগ্ৰত হ'লেহে সমাজ উন্নতি হ'ব সমাজখন আগুৱাব সেয়েহে আমি সংকল্প শক্তি বন্দন কাৰ্যসূচী আমি নাৰীসকলক জাগৰণ কৰিবলৈ নাৰীসকলক চৰকাৰৰ যিখিনি আমাৰ সুবিধা আছে চৰকাৰে যিখিনি আমাৰ নাৰীসকলৰ কাৰণে আমাক যিখিনি সুবিধা প্ৰদান কৰিছে নাৰী আগুৱাই যোৱাত যিখিনি অৰিহণা দিছে সেইখিনি যাতে সকলো মহিলাই অৱগত হ'ব পাৰে সকলো মহিলা অৱগত হ'ব পাৰে আপোনাৰ ওচৰলৈ আহিছোঁ আজি পদযাত্ৰা আপোনালোকে কৈছে ক'ৰ পৰা ক'লৈ পদযাত্ৰা বাঢ়ি গৈছে আৰু কি ক'ব নমস্কাৰ আমাৰ আজি এই পদযাত্ৰাটো হ'ব আমাৰ হলনা গাঁৱেদি সোমাই পেলাই আমি 2 নম্বৰ ৱাৰ্ডেদি আমি ওলাই আহি পুলিচ পইণ্টত মানে জমা হ'ম আৰু এই শক্তি বন্দন কি আচলতে আচলতে কি নাৰীক মানে কেনেকৈ শক্তিশালী কৰি দেখাব লাগে সেই বিষয়ে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ নাৰীসকলক ওপৰত এই শক্তি বন্দনটো কৰিবলৈ দিছে আৰু আমি সেইখিনি আদৰেৰে সমৰ্থন জনাই আজি এই পদযাত্ৰা আৰম্ভ কৰিছোঁ নিশ্চয় ধন্যবাদ জনাইছোঁ আৰু এনেদৰে তেওঁলোকে বিজেপি সংকল্প যাত্ৰাৰ যি অংশ নাৰী এই শক্তি যি নাৰী বন্দন শক্তি সেয়া তেওঁলোকে কাৰ্যসূচী ৰূপায়ণ কৰিছে গহপুৰ নগৰৰ মাছমজিয়াৰে তেওঁলোকে পদযাত্ৰা বাহি কৰা পৰিলক্ষিত হৈছে আৰু ইয়াত যথেষ্ট মহিলাই ইয়াত অংশগ্ৰহণ কৰা পৰিলক্ষিত হৈছে।